এজন পুত্ৰৰ অমানৱীয় কাণ্ড। মাতৃৰ অজ্ঞাতে ঘৰৰ সকলো মাটি ভেটি বিক্ৰী কৰাৰ অভিযোগ। মুখ্যমন্ত্ৰীক ব্যৱস্থা গ্ৰহণৰ আহ্বান বিধৱা মাতৃৰ। এগৰাকী দুৰ্ভগীয়া বৃদ্ধা মাতৃৰ অসহায় অৱস্থা। ইতি কোঠালিতে অকলশৰে কৰি আহিছে জীৱন নিৰ্বাহ। ঘটনাটো দৰঙৰ ওপৰ কুৰুৱাৰ। 80 বছৰীয়া পুতুলী দেৱী নামৰ বিধৱা মহিলাগৰাকীৰ একমাত্ৰ পুত্ৰই বিক্ৰী কৰিলে ঘৰৰ সকলো মাটি বাৰী। বৃদ্ধাগৰাকীৰ অভিযোগ অনুসৰি তেওঁৰ অজ্ঞাতে বিক্ৰী কৰিলে সকলো। এই কথা গম পাই বৃদ্ধাগৰাকীয়ে ৰাজহ চক্ৰ বিষয়াৰো ওচৰ চাপিছিল। কিন্তু শেহতীয়াকৈ পুনৰ বৃদ্ধাগৰাকী থকা একমাত্ৰ ঘৰৰ ভেটিটো বিক্ৰী কৰিবৰ বাবে পুত্ৰই চলাইছে প্ৰস্তুতি, যাৰ ফলত এতিয়া উপায়ন্তৰ হৈ পৰিছে 80 বছৰীয়া অকলশৰীয়া বৃদ্ধাগৰাকী। মোৰ নাম মন্দিৰা দেৱী। মই আমাৰ মোৰ মা হয়। মা যি দেউতা 2001 চনতে ঢুকালে, দেউতাই গোটেইকেইজনী ছোৱালীকে দাদাকো বিয়া দিছে, দাদা ত্ৰিদীপ শৰ্মা, গোটেইকেইজনী ছোৱালীকে বিয়া দি দাদাক বিয়া পাতি গোটেইখিনি কৰি থৈ গৈছে। তাৰ পিছত দাদাই চব মাটি বাৰী গোটেই বিক্ৰী কৰিলে। বিক্ৰী কৰি পেলাই এতিয়া মাৰ তাৰমানে থকা ভেটিটোও বিক্ৰী কৰিলে। বিক্ৰী কৰি এতিয়া মা থকা জেগাই নাই। অলপ মাটি আছিলে, সেইখিনি মাটি তাৰমানে দুটা ভাগ কৰি এটা মাৰ নামত, এটা তাৰ নাম ত্ৰিদীপ শৰ্মাৰ নামত বিক্ৰী কৰিলে। কৰি পেলাই দুটা ভাগ কৰি পেলাই বিক্ৰী কৰি মাক আধা দিম বুলি ক'লে, কৈ পেলাই এতিয়া সেইখিনিও গোটেইখিনি বিক্ৰী কৰিলে। বিক্ৰী কৰি তাৰমানে এতিয়া মাৰ একোৱে নিদিলে। তো যেতিয়া আমি বিক্ৰী কৰা হয় গম পালোঁ, আমি চিপিয়াজাৰ চক্ৰ বিষয়ে তাতে গ'লোঁ, গৈ এপ্লিকেশ্যন দিলোঁ। এপ্লিকেশ্যন দিয়াৰ পিছত তেওঁলোকে ক'লে কি হেৰি, এই যেতিয়ালৈ তাৰমানে হেৰি নহয়, তাৰমানে মাৰ নামটো মা মৃত বুলি নেকি নেকি বুলি নাজানো, মাৰ নামটো নাই, কিন্তু ত্ৰিদীপ শৰ্মা মা থাকোঁতে তাৰমানে মাৰ নামটো নাই, নোহোৱা কৰি পেলাই তাৰমানে ত্ৰিদীপ শৰ্মাৰ নামটো উঠাই দিছে। দিয়াৰ পিছত যেতিয়া আমি গম পালোঁ, গম পাই আমি চিপিয়াজাৰ চক্ৰ বিষয়ে তাত গ'লোঁ, গৈ তাতে এপ্লিকেশ্যন দিলোঁ। তেওঁলোকে কয় কি যেতিয়ালৈ মাৰ নামটো নুঠায় তেতিয়ালৈ তাৰমানে মাটিখিনি হেৰি বিক্ৰী কৰিব নোৱাৰে বুলি ক'লে। তাৰ মণ্ডলৰ তাতো গ'লোঁ, মণ্ডলেও হেৰি কৰিলে যেতিয়ালৈ তাৰমানে বিক্ৰী তাৰমানে যেতিয়ালৈ মাৰ নামটো নুঠায় তেতিয়ালৈ বিক্ৰী নহয় বুলি ক'লে। কোৱাৰ পিছত আমি আৰু এই শুক্ৰবাৰে 30 তাৰিখে আমি গ'লোঁ আকৌ চক্ৰ হেৰি তাত চিপিয়াজাৰ চক্ৰ বিষয়ে তাতে গ'লোঁ। যোৱাৰ পিছত আমি তাতে চাওঁ যে মাটিখিনি বিক্ৰী কৰি সেই গোটেই যিজন মানুহে কিনিছে তাৰ নামত পতাখান ফালি গোটেই পইচা লৈ গুচি গৈছে, এছ ডি চিয়ে মানে ফাঁকি দিছে তাৰমানে। এতিয়া মাক কোন, আমিতো বিয়া হোৱা ছোৱালী, আমি গৈ পেলাই যিখিনি পালোঁ এছ ডি চি অফিচৰ গোটেইখিনি বিষয়া কৰ্মচাৰী গোটেইখিনি হেৰি আছে, তাৰমানে আমি সন্দেহ কৰোঁ কি গোটেইখিনি তাৰমানে হেৰি আছে আৰু মানে জড়িত হৈ আছে। পুত্ৰৰ এই কৰ্মত এতিয়া দিগবিদিক হেৰুৱাইছে বৃদ্ধা মহিলাগৰাকীয়ে। সেয়েহে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সহায়ৰ বাবে আহ্বান জনাইছে বৃদ্ধাগৰাকীয়ে। মই এতিয়া 2001 চনতে আমাৰ এখেত ঢুকাইছে, একমাত্ৰ ত্ৰিদীপ শৰ্মাৰ ল'ৰা ত্ৰিদীপ শৰ্মা। ত্ৰিদীপ শৰ্মাই মোৰ ফালৰ পৰা কোনোদিনে খবৰ চবৰ নলয় আৰু, খবৰো নলয়, সি বেলেগত যায় ঘৰ বান্ধি আছে। এতিয়া মই এই বৃদ্ধ অৱস্থাত কি কৰি চলো, মোক সুৰক্ষা লাগে। মাটি ভেটিবিলাক সিটো বিক্ৰীয়ে কৰিছে, ল'ৰা আৰু মাটি চাটি বিক্ৰী কৰি সি বেলেগত থাকি যায়, মই এতিয়া অকলে ঘৰত থাকোঁ। ত্ৰিদীপ শৰ্মা নলয় নলয় খবৰ নলয়, কোনোদিনে খবৰ নলয়। অভিযোগ দিছিলোঁ মাটিখিনি মোৰ নামত নামজাৰি হ'ব লাগে, এয়া হেৰি চক্ৰ বিষয়া কি নাম আছিল বজাৰত কমিত। তাৰপিছত আৰু এই হেৰিখিনি হেৰি নহওঁতে আৰু মই যিখিনি মাটিৰ নাম লাগে বুলি কৈছিলোঁ মোৰ, সেইখিনি মাটি কেছটো শেষ নহওঁতে আকৌ মাটিখিনি বিক্ৰী কৰি টকা পইচা লৈ গৈছে এছ ডি চি। এতিয়া কি কয় এতিয়া সেইটো হেৰিটো পোৱা নাই নহয়। মই এনেই খাওঁ আৰু খুজি মাগি, এতিয়া খুজি মাগবে যাবও হেৰি নোহোৱা হৈছে। ছোৱালী চাৰিজনী সহায় কৰে, অলপমান চাওয়া চিন্তা কৰে আৰু, সিহঁতো লাতলত এই বৃদ্ধ বছৰ কেনেকৈ চলোঁ কেনেকৈ থাকোঁ খাওঁ সুৰক্ষা লাগে আৰু। ছোৱালীকেইটো উলিয়াই দিলোঁ, মুখ্যমন্ত্ৰী ছাৰক মই আবাহন কৰিলোঁ। মঙলদৈৰ পৰা কিশোৰ কলিতা, ৰিপৰ্ট টাইম 8।